নমস্কাৰ ভিউয়ার্স সকল, মোৰ চেনেল অসমীয়া দিল্লীপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই পাভ মাছৰ এটা সিম্পল আৰু ইজি ৰেচিপি বনাম। পাভ মাছটো কলকাতাত পাবদা মাছ বুলি কোৱা হয়, গতিকে খুব সাধাৰণভাৱে এই ৰেচিপিটো বনাম আৰু ভিডিঅ'টো চাওঁ আহক। পাভ মাছ বনাবলৈ অলপমান বগা আৰু কলা সৰিয়হ এঘণ্টামান আগত তিয়াই থ'ব লাগিব। তাৰপিছত এইখিনি আমি মিক্সাৰত গ্ৰাইণ্ড কৰি লওঁ। সৰিয়হখিনি আমি দি পেলাই লগত আদা নহৰু অলপমান দিম আৰু জলকীয়া এটা দি পেলাই আমি গ্ৰাইণ্ড কৰি ল'ম। এয়া আমি পিচিবলৈ ৰেডি কৰি লৈছোঁ। বগা সৰিয়হ, ক'লা সৰিয়হ, আদা নহৰু অলপমান লৈছোঁ, বেছি নহয়। আৰু জলকীয়া এটা বা দুটা আপুনি নিজৰ ইচ্ছা অনুসৰি দিব পাৰে। আৰু জলকীয়া দিয়াৰ কাৰণ এটাই হৈছে যে জলকীয়া দিলে আমাৰ সৰিয়হ বনালে কেতিয়াবা কি হয়, তিতা ভাৱ এটা আহে, সেই তিতা ভাৱটো নাইকিয়া হয়। গতিকে আমি সদায় ব্লেণ্ড কৰোঁতে জলকীয়াৰ লগত কেঁচা জলকীয়া আমি দীঘলকৈ এইদৰে কাটি দিব লাগে, তেতিয়া তিতা ভাৱটো যথেষ্টখিনি কাটে। আৰু সৰিয়হ লওঁতে এটা কথা মন কৰিব যে ক'লা সৰিয়হটো সদায় কম দিব আৰু বগা সৰিয়হটো বেছি দিব। গতিকে এতিয়া আমি এইখিনি ব্লেণ্ড কৰি লওঁ। এতিয়া আমি এটা বাচনত দুচামুচমান দৈ ল'ম। তাৰপিছত এইখিনি প্লেন কৰি লোৱা সৰিয়হখিনি দি লৈছোঁ। হালধি পাউডাৰ অলপমান দিছোঁ। কালাৰটো ভাল হ'বৰ কাৰণে কাশ্মীৰ মিৰ্চ পাউডাৰ অলপ দি দিছোঁ। কেঁচা মিঠাতেল অলপ দিছোঁ। যিহেতু এইটো আমাৰ বইল ফিছ হ'ব, এইটো ভাপত বনোৱা ফিছ হ'ব, গতিকে কেঁচা মিঠাতেলটো আমি এইদৰে দিছোঁ, তেল নেমাৰোঁ। যিহেতু কেঁচা মিঠাতেল দিলে বৰ ধুনীয়া গোন্ধ এটা আহে। তাৰপিছত আমি অলপমান চেনি দি দিছোঁ যাতে দৈ টেঙা ভাৱটো কাটে আৰু সৰিয়হৰ যি অলপ তিতা ভাৱ থাকে সেই তিতা ভাৱটো নাইকিয়া হৈ যায়। এতিয়া আমি অলপমান পানী দি দিম। পানী দি ভালদৰে ফেটি ল'ম এইখিনি। বহুত বেছি পানী দিব নালাগে, নহ'লে গ্ৰেভিটো ডাঠ নহ'ব। আপোনালোকে নিজৰ মতে জোখটো চাই ল'ব, নিমখৰ জোখটো। এইটো বহুত ইজি ৰেচিপি হয় আৰু খায়ো বহুত টেষ্টি লাগে। এবাৰ পাতি দিয়াৰ পিছত নিয়াৰুৱেটো লৰাই থাকিবলৈ কোনো দৰকাৰ নাই। ভালদৰে ফেটি ল'ব এইদৰে। অলপমান নিমখ দি দিওঁ। বহুত বেছি দিলেও বেয়া হ'ব। আকৌ এবাৰ ভালদৰে মিক্স কৰি লওঁ। এয়া চাওক গ্ৰেভিটো। গ্ৰেভিটো যদি অলপ বেছি ডাঠ যেন লাগে তেতিয়া আপুনি আৰু অলপ পানী এড কৰিব পাৰে। এতিয়া মই গ্ৰেভিটো অলপমান ডাঠ পাইছোঁ, গতিকে আৰু অলপ পানী এড কৰিছোঁ। যিহেতু গেছত দিয়াৰ লগে লগে অলপমান কি হয়, বেছি ডাঠ হৈ যাব, গতিকে আগেই যদি বেছি ডাঠ হৈ যায় পিছত লাগি ধৰাৰ সম্ভাৱনা থাকে, গতিকে অলপমান পানী দি দিছোঁ। এতিয়া আমি দুটা কেঁচা জলকীয়া এইদৰে দীঘলে আকৌ কাটি দিম। সৰিয়হ দি গ্ৰেভি কৰিলে যি কেঁচা জলকীয়া হেৰিটো ইমান বেছি নহয়, জালটো সৰিয়হটোৱে কাটি দিয়ে, গতিকে আপুনি কেঁচা জলকীয়া এড কৰিব পাৰে নিজৰ টেষ্ট অনুসৰি। এয়া এইখিনি আমাৰ এতিয়া গ্ৰেভিখিনি ৰেডি হৈ গৈছে।
এতিয়া আমি এই পাভ মাছ কেইজনী ইয়াত এড কৰি দিম। আপুনি বহুত বেছিও দি নিদিব, কাৰণ জোলটোৰ লগত মিলিব লাগিব। মাছ যদি বেছি হৈ যায় জোলটো কম হৈ যাব। গতিকে এইখিনি মোৰ মতে জোখত হৈছে। এতিয়া এইখিনি আমাৰ এতিয়া গেছত বহাবলৈ ৰেডি হ'ল। এতিয়া আমি কেৰাহীত এনেকৈ পানী দি লৈছোঁ। কেৰাহীত পানী দি আমি এই গ্ৰেভিখিনি এনেকৈ ঢাকনি লগাই লওঁ। গ্ৰেভিখিনি ঢাকনি লগাই ইয়াত পানীত দি দিম। পানীৰ ভাপতে মানে গোটেই ৰেচিপিটো হৈ যায়। এতিয়া আমি ঢাকনি মাৰি এইদৰে প্ৰায় 20 মিনিটমান থৈ দিম, আৰু 20 মিনিটৰ পিছত আপোনাৰ ৰেচিপি ৰেডি হৈ যাব। ভাপত দিয়া পাভ মাছৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। এইধৰণে আপোনালোকে অন্য মাছো বনাই খাব পাৰে, খুব টেষ্টি হয় খাবলৈ। আশা কৰোঁ মোৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'।